My dear student and viewers, মই nbeducation চেনেলটোলৈ সকলোকে আদৰণি জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই 10 little fingers এই পাঠটোৰ অন্তৰ্গত 13 নম্বৰ পৃষ্ঠাৰ পৰা 5 নং এক্টিভিটিৰ পৰা প্ৰশ্নসমূহ আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ। তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবা। বলা আমি এক্টিভিটিখিনি আলোচনা কৰোঁ। 5 নম্বৰত আছে look at the pictures and let's read. ফটোখিনি চাব কৈছে আৰু পঢ়িব কৈছে। কি কৈছে চোৱাচোন। প্ৰথম গাই গৰুজনীৰ গাখীৰ খাই আছে পোৱালিটোৱে ন, কাপ। কাউ পোৱালিটোক কি বুলি কোৱা হয়? কাপ বুলি কয়, CALF নে। এতিয়া গাখীৰ খাই আছে আৰু মাকে কি কৰিছে, জিভা দি কি কৰি আছে, তাক চেলেকি আছে, দেখিছেনে? তাৰমানে চেলেকি থকা অৰ্থটো হ'ল তাক কিবা লেতেৰা হৈ থাকিলে খজুৱাই দিয়ে বা লেতেৰাখিনি আঁতৰ কৰাই দিয়ে, ক্লিন কৰি দিয়ে। এতিয়া ইয়াতে লিখিছে দ্য কাউ লিক্স হাৰ কাপ ক্লিন। এয়া তাৰ পোৱালিটোক কি কৰিছে, চাফা কৰি দিছে, সেইবুলি লিখিছে। দ্য কাউ লিক্স হাৰ কাপ ক্লিন। তাৰপিছতো ইয়াতে দিছে চোৱা, দ্য চিক্স স্লিপ আণ্ডাৰ দেয়াৰ মাদাৰ্ছ উইংছ। কুকুৰাৰ পোৱালিবিলাক চিক বুলি কোৱা হয়। ক'ত শুইছে? শ্লিপ শুইছে, আণ্ডাৰ দেয়াৰ মাদাৰ্ছ উইংছ। মাদাৰ্ছ উইংছ, উইং মানে পাখি। মাকৰ পাখিৰ তলত শুইছে। দ্য চিক্স শ্লিপ আণ্ডাৰ দেয়াৰ মাদাৰ্ছ উইংছ। মাকৰ পাখিৰ তলত শুইছে বুলি কৈছে। তাৰপিছতো কি কৈছে? দ্য ডাকলিংছ শ্লিপ উইথ দেয়াৰ মাদাৰ। দ্য ডাকলিংছ হাঁহৰ পোৱালি ন, ডাকলিং হাঁহৰ পোৱালি। এতিয়া হাঁহৰ পোৱালিকেইটা কি কৰিছে? শ্লিপ শুইছে উইথ দেয়াৰ মাদাৰ, তাৰ মাকৰ লগত। আকৌ এতিয়া চিককেইটা ক'ত শুইছে? উইংছৰ তলত, গতিকে আণ্ডাৰ দেয়াৰ মাদাৰ্ছ উইংছ। আকৌ ডাকলিংকেইটা কি কৰিছে? উইথ দেয়াৰ মাদাৰ, মানে মাকৰ লগত, কাষতে বা লগত, উইথ দেয়াৰ মাদাৰ। তাৰপিছত এইটো কি কৈছে? মাকে কেঁচুৱাটোক কি কৰিছে? কিছ খাইছে ন, চুমা খাইছে। গতিকে মাদাৰ কিছেছ হাৰ বেবী গুড নাইট। গুড নাইট মানে ৰাতি। ৰাতি মাকে তেওঁ বেবী কেঁচুৱাক কি কৰিছে? চুমা খাইছে। গতিকে মাদাৰ কিছেছ হাৰ বেবী গুড নাইট। এতিয়া তাৰপিছৰটো হ'ব, কৈছে দ্য বেবী ফক্সেছ শ্লিপ ইন এ হোল। দ্য বেবী ফক্সেছ শ্লিপ ইন এ হোল। হোল মানে হ'ল গাঁত। গাঁতত পোৱালি শিয়ালবিলাক কি কৰিছে? শুইছে গাঁতৰ ভিতৰত, আৰু সিহঁতে গাঁতৰ ভিতৰতে থাকে। আৰু এটা কথা এইখিনিতে মনত ৰাখা তোমালোকে, কি বুলি কয়, বেবী ফক্স আমি আগতে যেনেকৈ অন্যান্যবিলাক পাইছিলোঁ, কাউ কাপ, হেন, চিক্স, এইবিলাক পাইছিলোঁ নহয় পোৱালিবিলাকক। এতিয়া ফক্সৰ পোৱালিকেইটাক কি কাপ বুলি কয়, CUB, কাপ। ফক্সৰ পোৱালিকেইটাকো কি বুলি কোৱা হয়? কাপ বুলি কয়। এইটো মনত ৰাখিবা দেই। CUB ফক্সৰ কাপ বুলি কোৱা হয়, মনত ৰাখিবা। 6 নম্বৰ এক্টিভিটিটোত কি কৈছে চোৱা। Let's see how much we have understood. আমি কিমাননো শিকিলো চাওঁ ব'লা। What does the cow do? গাই গৰুজনীয়ে কি কৰিছে? এতিয়া এইটো প্ৰশ্নৰ উত্তৰ আমি ডাইৰেক্ট ইয়াত লিখি দিলে হ'ল। দ্য কাউ লিক্স হাৰ কাপ ক্লিন। এইটো ডাইৰেক্ট লিখি দিবা। দ্য কাউ লিক্স হাৰ কাপ ক্লিন, এইটো। তাৰপিছত নেক্সট, where do the chicks sleep? চিকবিলাক মানে কুকুৰাৰ পোৱালিবিলাক ক'ত শুইছে? ইয়াকো চেম লিখি দিবা। দ্য চিক্স শ্লিপ আণ্ডাৰ দেয়াৰ মাদাৰ্ছ উইংছ।
the chicks sleep under their mother's wings. ঠিক তেনেকে number C, with whom do the ducklings sleep? তাৰপিছতে আমি এইটো লিখিম the ducklings sleep with their mother. প্ৰশ্নটো সুধিছে মানে with whom, কাৰ সৈতে, do the ducklings sleep, হাঁহৰ পোৱালিকেইটা শুইছে, তেতিয়া আমি ক'ম with the ducklings sleep with their mother, মানে সেই বাক্যটো লিখি দিম। তাৰপিছত D নম্বৰ দিছে where do baby foxes sleep, where do baby foxes sleep, কেঁচুৱা শিয়ালবিলাক ক'ত শুইছিল, তেতিয়া আমি ক'ম baby foxes sleep in a hole, baby foxes sleep in a hole, এইখিনি আমি লিখি দিম। তে আজিৰ ভিডিঅ'টো ইমানে আছিল। পৰৱৰ্তী ভিডিঅ'খিনি মই পৰৱৰ্তী এটা ভিডিঅ'ত লৈ আহিম পৰৱৰ্তী এক্টিভিটিখিনি। গতিকে তোমালোকে ভিডিঅ'সমূহ ৰেগুলাৰলি চাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। ধন্যবাদ।